উভতিছো বাতৰি বাতলৈ। এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ। অসমৰ চাৰি সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰা হৈছে। চাবগুৰি তানজিল হুছেইন, চিডলিত সঞ্জীৱ ৱাৰী, বঙাইগাঁৱত ব্ৰজেনজিৎ সিনহাক প্ৰক্ষেপ কৰিছে, ধলাইত প্ৰক্ষেপ কৰা হৈছে ধ্ৰুৱজ্যোতি পুৰকায়স্থক। এতিয়াও চূড়ান্ত হোৱা নাই বিহালী সমষ্টিৰ প্ৰাৰ্থী। কিছু সময় পূৰ্বে আমাক বিপুলে জনাইছিল যে আজিৰ ভিতৰতে চাৰি সমষ্টিৰ প্ৰাৰ্থী তালিকা চূড়ান্ত কৰা হ'ব। আৰু ইতিমধ্যে কংগ্ৰেছৰ চাৰি সমষ্টিৰ প্ৰাৰ্থী তালিকা আমাৰ হাতত আহি পৰিছে। কংগ্ৰেছৰ যি চাৰি সমষ্টিৰ প্ৰাৰ্থীৰ তালিকা, সেই প্ৰাৰ্থীৰ তালিকাত চামগুৰিত স্থান পাইছে তানজিল হুছেইনে, চিডলিত সঞ্জীৱ ৱাৰীয়ে প্ৰাৰ্থিত্ব পাইছে, আনহাতে বঙাইগাঁৱত ব্ৰজেনজিৎ সিনহাই প্ৰাৰ্থিত্ব পাইছে উপ নিৰ্বাচনৰ বাবে, আনহাতে উপ নিৰ্বাচনৰ বাবে ধলাই প্ৰাৰ্থী হ'ব ধ্ৰুৱজ্যোতি পুৰকায়স্থ। এইটোৱে মোৰ বিশ্বাস আৰু আগন্তুক যুঁজখনত আমি জয়ী হ'বলৈ সক্ষম হ'ম। এক প্ৰকাৰে ফণীভূষণ চৌধুৰী সাংসদ হোৱাৰ পিছত বঙাইগাঁও সমষ্টিটোক লৈ পেলাই কংগ্ৰেছৰ আশা বেছি বাঢ়িছে এই মুহূৰ্তত, আৰু পৰিয়াল কেন্দ্ৰিক ৰাজনীতি বহুত চৰ্চাত হৈ আছে। এইটো সঁচা কথা। তো পৰিয়াল কেন্দ্ৰিক ৰাজনীতিটো ৰাইজে বিচৰাই নাই, একেবাৰেই বিচৰা নাই। তেওঁ একমাত্ৰ ফণীভূষণ চৌধুৰী বা তেওঁৰ পৰিয়ালৰ বাহিৰে তেওঁৰ ঘনিষ্ঠ ব্যক্তিসকলেও বিচৰা নাই। গতিকে আজি যিসকল তেওঁৰ ঘনিষ্ঠ আছিলে আপোনালোকে গমেই পায়, অসম দলৰে জিলা সভাপতি সুদীৰ্ঘকালৰ তেওঁৰ ঘনিষ্ঠ, জিলা সাধাৰণ সম্পাদক সুদীৰ্ঘকালৰ ঘনিষ্ঠ, আৰু অন্যান্য বহুকেইজন শীৰ্ষ তেওঁলোকৰ বিষয়ববীয়া, লগতে তৃণমূলৰ বহু অসম দলৰ সদস্যই এই কথাটো মানি ল'ব পৰা নাই আৰু তেওঁলোকে দলৰ পৰা ইতিমধ্যে পদত্যাগ কৰিছে। গতিকে স্পষ্ট যে দলত সংঘাত হৈছে, দলটো দুফাল হৈছে আৰু অসম দলৰ অস্তিত্ব বঙাইগাঁৱত এতিয়া সংকটাপূৰ্ণ। হয়, আপুনি আশা কৰা ধৰণে ইতিমধ্যে বঙাইগাঁও সমষ্টিত আপুনি প্ৰাৰ্থী পালে, আপুনি যে এক মুহূৰ্তত জয় হ'ব সেইটো কথা নিশ্চিতনে? মই জয়ী হ'ম বুলি নিশ্চিত। মই অলপ আগতে ক'লোঁ যে মই বিশ্বাস কৰোঁ যে ৰাইজে মোক বাছি ল'ব, এজন এগৰাকী যোগ্য প্ৰাৰ্থী হিচাপে মোক বাছি ল'ব, আৰু ৰাইজে ইতিমধ্যে পৰিৱৰ্তন বিচাৰিছে। গতিকে এগৰাকী যোগ্য প্ৰাৰ্থীক তেওঁলোকে তেওঁলোকৰ সেৱক হিচাপে বাছি ল'ব বুলি ৰাইজে মোৰ এইখিনি গভীৰ আশা আৰু বিশ্বাস আছে। আপোনালোকৰ বঙাইগাঁও সমষ্টিটোত এবাৰ কংগ্ৰেছৰ ৰণনীতি কেনেকুৱা ধৰণৰ হ'ব? কংগ্ৰেছৰ ৰণনীতি, আমি ৰাইজৰ মাজলৈ সোমাই যাম, ৰাইজৰ যিবিলাক সমস্যা এই সমস্যাবিলাক আমি দাঙি ধৰিম ৰাইজৰ আগত, আৰু তাৰ আমি সমাধানৰ কাৰণে আমি চেষ্টা কৰিম আৰু সমাধান আমি কৰিম। যিখিনি কাম অসম দলে আজি 38 বছৰ থাকিও কৰিব নোৱাৰিলে, বহু সমস্যা আছে, সেই সমস্যাবিলাক তেওঁলোকে একো নকৰিলে, যিজন মানুহে আজি 38 বছৰ ধৰি বিধানসভাত থাকিলে তেওঁ বিধানসভাত ৰাইজে দেখাই নাপালে তেওঁক, বিভিন্ন আমাৰ যিবিলাক স্থানীয় সমস্যা আছে জিলাখনৰ বা সমষ্টিটোৰ, সেই সমস্যাবিলাক তেওঁ দাঙি ধৰা নাই। তেওঁ কোচ ৰাজবংশী জনগোষ্ঠীৰ ব্যক্তি হয়, কোচ ৰাজবংশী এটা কিমান ডাঙৰ এটা জাতীয় সমস্যা আছে, ST-কৰণৰ সমস্যা, KSC-খনৰ অৱস্থা বেয়া, আজি BGR যিটো বঙাইগাঁও ৰিফাইনেৰী আছিলে, বঙাইগাঁও ৰিফাইনেৰীটো বঙাইগাঁও জিলাৰ আছিলে আগতে, এতিয়া চিৰাং জিলালৈ গুচি গ'ল, তেওঁ তাত একো ব্যৱস্থাই নল'লে। বঙাইগাঁও জিলাৰ বহু ৰাজবংশী প্ৰধান গাঁও বা অন্যান্য অসমীয়া গাঁও BTR-ৰ অন্তৰ্ভুক্ত হ'ল, তেওঁ তাত একো মাতেই নামাতিলে। এখন মানে খুব অতি ঐতিহাসিক এখন পাহাৰ ভুৱনেশ্বৰ পাহাৰ, এই পাহাৰখন BTR-ত পেলাই দিলে, তেওঁ মাতেই নামাতিলে। তাত সেই পাহাৰৰ একেবাৰে তলতেই নামনিত এটা ৰাজা ঠাকুৰৰ এটা প্ৰখ্যাত প্ৰাচীন মন্দিৰ আছে, যিটো মন্দিৰত তাৰ স্থানীয় ৰাজবংশীসকলে তাত পূজা অৰ্চনা কৰে, কিন্তু সেই মন্দিৰটোও তেওঁ এতিয়া BTR-ৰ ভিতৰত পেলাই দিলে, যাৰ কাৰণে এতিয়া ৰাইজে তাৰ কিবা এটা সাধাৰণ পূজা কৰিবলৈও পাৰ্মিশ্যন ল'বলগীয়া হয় চিৰাং জিলা কৰ্তৃপক্ষৰ পৰা বা BTR কৰ্তৃপক্ষৰ, যিবিলাক অসন্তুষ্টি ৰাইজৰ মাজত আছে, আৰু মই ভাবোঁ যে ৰাইজে এইবিলাকৰ যোগ্য প্ৰত্যুত্তৰ দিব। AGT-ৰ দুৰ্গত আপুনি টিকেট লাভ কৰিছে, AGT-ৰ দুৰ্গ বুলি ক'ব লাগিব, ফণীভূষণ চৌধুৰী দুৰ্গ বুলি ক'ব লাগিব, বঙাইগাঁও বিধানসভা সমষ্টি, তাৰ পৰা টিকেট লাভ কৰিছে, কিমান দূৰত জয়লাভ কৰিবলৈ আশা কৰিছে, কেনেকুৱা ধৰণৰ আশা আছে আপোনাৰ? নাই, AGP-ৰ দুৰ্গ হৈ থকা নাই এতিয়া, কিন্তু AGP-ৰ দুৰ্গ হয়তো এটা সময়ত আছিলে, কিন্তু ৰাইজে আচলতে বিকল্প প্ৰাৰ্থীৰ পোৱা নাছিলে, যাৰ কাৰণে হয়তো তেওঁকে দিবলগীয়া হৈছিলে। এতিয়া সেই পৰিস্থিতিটো বিৰাজ কৰি থকা নাই, তেওঁ ইতিমধ্যে আঁতৰি গৈছে। AGP-ৰ দুৰ্গ হৈ থকা নাই বঙাইগাঁও, আৰু ইতিমধ্যে তেওঁলোকে মন্তব্য কৰিছে যে যিহেতু এই প্ৰাৰ্থী বঙাইগাঁও লোকসভা সমষ্টিৰ সৈতে চাৰিটা লোকসভা সমষ্টিৰ আমিতো আগৰ পৰাই আপোনালোকে জানেই চাৰিটা সমষ্টি
আমি খেলাটো নিশ্চিত এটা সমষ্টি বাহিৰলৈ যাওঁ বোলো ইতিমধ্যে বাসগৃহত কেইবাগৰাকীও কংগ্ৰেছ প্ৰত্যাশীয়ে হওক বা কংগ্ৰেছ সমৰ্থকে ভিৰ কৰিছেহি আৰু ইতিমধ্যে তেখেতৰ বাসগৃহৰ কাৰণে কিছুমান নিশ্চয়কৈ আমি ভূপেন বৰাৰ বাসগৃহ বা পোনপটীয়াকৈ আমি দেখুৱাই আছোঁ যে যি চাৰিটাকৈ সমষ্টিৰ যি প্ৰাৰ্থী আছে প্ৰাৰ্থী তালিকা যিহেতু চূড়ান্ত হৈছে আৰু ইতিমধ্যে ভূপেন বৰাই মত প্ৰদান কৰিব আচলতে এই চাৰিগৰাকী আমি ইতিমধ্যে বজেন্দ্ৰজিৎ সিন্ধিয়া মন্তব্য আমি মন্তব্য শুনাইছোঁ আৰু তাঞ্জিল তাঞ্জিল হুছেইনেও তেওঁ মন্তব্য ল'বলৈ যত্ন কৰিম প্ৰথমে আমি ভূপেন বৰাই মন্তব্য ল'বলৈ যত্ন কৰিছোঁ কিন্তু চাৰিটাকৈ সমষ্টিত সিদ্ধান্ত হৈছে কংগ্ৰেছে অথবা বা বিৰোধী মিত্ৰজোঁটে ইতিমধ্যে নাম ঘোষণা কৰিছে ধলাই বিধানসভা সমষ্টি উপ নিৰ্বাচন হ'বলগীয়া বিধানসভা সমষ্টি আৰু এয়া আপোনালোকে দেখিবলৈ পালে ইতিমধ্যে ব্ৰজেন্দ্ৰজিৎ সিন্হাই বঙাইগাঁৱত প্ৰাৰ্থিত্ব লাভৰ পাছতে তেওঁ উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে লগতে ক্ষুৰ্ধাৰ সমালোচনা কৰিছে ফণীভূষণ চৌধুৰীক বিশেষকৈ তেওঁ ফণীভূষণ চৌধুৰীক বঙাইগাঁৱত পৰিয়াল কেন্দ্ৰিক ৰাজনীতি কৰা বুলি তেওঁ অভিযোগ উত্থাপন কৰিছে লগতে প্ৰায় চাৰি দশক বঙাইগাঁৱৰ ৰাজনীতিৰ বাঁহজৰি চম্ভালি থকা ফণীভূষণ চৌধুৰীৰ কাৰ্যকালত বঙাইগাঁৱত কোনো ধৰণৰ সন্তুষ্টিমূলক উন্নয়ন হোৱা নাই বুলিও তেওঁ অভিযোগ উত্থাপন কৰিছে লগতে বঙাইগাঁৱৰ ৰাইজ বহু ৰাইজ তেওঁক লৈ অসন্তুষ্ট বুলি তেওঁ উল্লেখ কৰিছে তেওঁৰ কাৰ্যকালতে বহুখিনি বঙাইগাঁৱৰ আপুৰুগীয়া সম্পদ বি টি আৰত অন্তৰ্ভুক্ত হোৱা বুলিও তেওঁ আন এক গুৰুতৰ অভিযোগ উত্থাপন কৰিছে তেওঁ শাসনৰ বাঁহজৰি যদি চম্ভালিবলৈ পায় যদিহে তেওঁ উপ নিৰ্বাচনত বঙাইগাঁৱত তেওঁ জয়লাভ কৰিবলৈ সক্ষম হয় তেতিয়াহ'লে তেওঁ বঙাইগাঁৱৰ সাৰ্বজনীন উন্নয়নৰ হকে কাম কৰি যাব বুলিও প্ৰতিশ্ৰুতি প্ৰদান কৰা পৰিলক্ষিত হৈছে বহুদিনৰ পৰাই উপ নিৰ্বাচনৰ কাৰণে প্ৰস্তুতি চলাই আছোঁ আৰু এতিয়া আমাৰ লগত যি থিয় হৈ আছে ব্ৰজেন্দ্ৰজিৎ সিন্ধা ডাঙৰীয়া আৰু বাকীসকল প্ৰাৰ্থীৰ নামো আপোনালোকে পাইছে গোটেইকেইজন প্ৰাৰ্থীৰ ক্ষেত্ৰত আমি বিভিন্ন পৰ্যায়ত আমি দলৰ আমাৰ যিকেইখন কমিটি আছিলে সেই কমিটি আলোচনা কৰি যিটো পৰামৰ্শ দিছিলে সেই পৰামৰ্শৰ মতেই আমি এ আই চি চিলৈ প্ৰস্তাৱ দিছিলোঁ আৰু এ আই চি চি আজি আমাৰ প্ৰস্তাৱ মতেই ঘোষণা কৰাৰ কাৰণে মই আমাৰ এ আই চি চি সভাপতি মালিকাৰ্জুন খাৰ্গে ডাঙৰীয়া আমাৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং ডাঙৰীয়া আমাৰ বিৰোধী দলৰ প্ৰতি ৰাহুল গান্ধী ডাঙৰীয়াক মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ বিহালি সমষ্টিটো যদি আমি এলায়েন্সক এৰি দিওঁ তেতিয়াহ'লে আমি ঘোষণা কৰিব নোৱাৰোঁ সেইকাৰণে এতিয়ালৈকে বিহালি সমষ্টিটোৰ ক্ষেত্ৰত চূড়ান্ত সিদ্ধান্ত হোৱা নাই কালিলৈ অখিল গগৈ ডাঙৰীয়াই আৰু আমাৰ লুইন গগৈ ডাঙৰীয়াই এ আই চি চিৰ লগত প্ৰত্যক্ষভাৱে কথা পাতি আছে কালিলৈ দিনটোৰ ভিতৰত তেখেতসকল দুজনে কথা পাতি এই সিদ্ধান্তটো ৰাজহুৱা কৰিব মই নাথাকোঁ মই শিলচৰ যাম গতিকে আমাৰ যি চাৰিটাক আমি প্ৰথমৰ পৰাই টাৰ্গেট কৰিছিলোঁ যে আমিয়ে খেলিম ইটোত আমি আগৰ পৰাই আপোনালোকেও জানে যে আমাৰো ডিমাণ্ড আছে আৰু বিৰোধী ঐক্যমঞ্চৰো ডিমাণ্ড আছে সেইকাৰণে সিটোত আমাৰ সাধাৰণ সম্পাদক লুইন গগৈ ডাঙৰীয়া আমাৰ ৰাইজৰ দলৰ সভাপতি আৰু আমাৰ অজিত ভূঞা ডাঙৰীয়া সুপ্ৰকাশ তালুকদাৰ ডাঙৰীয়া আৰু জে এম কাঠাৰ ডাঙৰীয়া এই পাঁচগৰাকীয়ে ডাইৰেক্টলি কথা পাতিছে আৰু সেইটো মোৰ বিশ্বাস যে কালিলৈ দুপৰীয়া ভাগলৈকে আমি সিদ্ধান্তটো পাই যাম কিন্তু সভাপতি ডাঙৰীয়া ইতিমধ্যে বিহালী সমষ্টিৰ আপোনালোকৰ যি তাত কংগ্ৰেছ কৰ্মীসকল ইতিমধ্যে আপোনালৈ পত্ৰ প্ৰেৰণ কৰিছে যোৰহাটৰ সাংসদ গৌৰৱ গগৈলৈ পত্ৰ প্ৰেৰণ কৰিছে যদি বিৰোধীক দিয়া হয় এইটো স্বাভাৱিক এইটোতো আমাৰ দলৰ সৌন্দৰ্য যদি আমাৰ দলৰ যদি পদত্যাগ নকৰে আমাৰ দলৰ প্ৰতিগৰাকী কৰ্মী দলৰ চিম্বলটোক যিমান ভাল পায় সেইটোতো অপৰাধ হ'ব নোৱাৰে দলৰ প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলৰ কাৰণে দলৰ তৃণমূল কৰ্মীসকলে জোৰ দিয়াটো হেঁচা দিয়াটো এইটোতো ভুল হ'ব নোৱাৰে আৰু চবেই জানে চব দলে বিচাৰে নিজৰ দলটোক অগ্ৰাধিকাৰ দিব লাগে আকৌ আমি নেতাসকলে চাব লাগিব ছাব্বিছত আমি মূল লক্ষ্য উপ নিৰ্বাচনত আমি ইমান জোৰ কিয় দিছোঁ এতিয়া উপ নিৰ্বাচনৰ মাজেদি জনসাধাৰণৰ ভাৱ চিন্তা চৰ্চাক আমি সন্মুখলৈ আনিব লাগিব ৰাজ্যবাসী আজি ব্ৰজেন্দ্ৰ সিন্হা ডাঙৰীয়া অকল এজন অৱসৰপ্ৰাপ্ত বিষয়া নহয় গোৱাল অবিভক্ত গোৱালপাৰা জিলা আছুৰ প্ৰেচিডেণ্ট আছিলে পদু অসম ছাত্ৰ সন্থাৰ সহকাৰী সাধাৰণ সম্পাদক আছিলে আনকি ফণীভূষণ চৌধুৰী ডাঙৰীয়া যেতিয়া হাইস্কুলত শিক্ষকতা কৰি আছিলে আপোনালোকে সুধিব ফণীভূষণ চৌধুৰী ডাঙৰীয়া তেখেতক এম এল এ খেলিবলৈ মাতি অনা মানুহজনৰ নামেই হৈছে কি কয় ব্ৰজেন্দ্ৰজিৎ সিন্হা ডাঙৰীয়া গতিকে আমি এনেকুৱা এতিয়া আমাৰ তানজিল আহি পাইছে এই তানজিলক আলোচনা দিয়া তানজিল
কোনোবাই ক'ব পাৰে ৰকিবুলোচনৰ পুত্ৰ হয়, ৰকিবুলোচনৰ পুত্ৰ, কিন্তু এইটো বয়সত যিমান দিন দলক দিছে, দলৰ প্ৰতি উৎসৰ্গিত মনোভাৱেৰে ৰাষ্ট্ৰীয় পৰ্যায়ত এন এছ ৱাই কৰি আছে, এজন যুৱনেতাক প্ৰাৰ্থিত্ব দিছোঁ আৰু বেলেগে বিচৰাও নাই, এৰিয়াত সামগ্ৰীটো এজনেই বিচাৰিছে, গতিকে বিভিন্ন ব্যাখ্যা বিভিন্নজনে দিব পাৰে, কিন্তু মই ভাবোঁ যে চামগুৰিবাসীৰ নিজৰ ইচ্ছামতে আমি তানজিলক এইবাৰ চামগুৰি প্ৰাৰ্থী হিচাপে আগবঢ়াইছোঁ আৰু তানজিল জিকিব বুলি ভয় খাই ইতিমধ্যে আক্ৰমণো আৰম্ভ হৈছে। হয়, ইতিমধ্যে আমি দেখুৱাইছোঁ তানজিলক তেখেতে হস্তান্তৰ কৰিছে, তেখেতে দিছে। আমি পোনপটীয়াকৈ যে ভূপেন বাসগৃহৰ পৰা আমি দেখুৱাইছোঁ তানজিল হুছেইন আৰু বজেন্দ্ৰজিৎ সিনহা যিহেতু উপস্থিত আছে, আমি পোনপটীয়াকৈ দেখুৱাইছোঁ। এয়া টিকেট প্ৰত্যাশীৰ নাম ঘোষণা কৰিলে, এতিয়া কথাটো হৈছে 17খন পঞ্চায়ত, 2খন ব্লক আৰু এ ডি চি চিৰ সভাপতি সভাপতিলৈ পত্ৰ প্ৰেৰণ। ভূপেনদাৰ পৰা আমি মন্তব্য ল'ম, যিহেতু আমি কৈছোঁ ইতিমধ্যে আমাৰ প্ৰাগ নিজৰ সাংবাদিক আছে। আৰু এয়া প্ৰাৰ্থীৰ তালিকা ঘোষণা হৈছে। ইতিমধ্যে চাৰি সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকা, কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকা স্থান পোৱাৰ পাছতেই উৎফুল্লিত হৈ পৰিছে যিসকল প্ৰাৰ্থী, তেওঁলোক উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে। এতিয়া জোৰদাৰভাৱে তেওঁলোকে প্ৰচাৰ অভিযান আৰম্ভ কৰিব লাগিব বুলি তৎপৰতা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে, লগতে ভূপেন বৰা সম্পূৰ্ণ আশাবাদী এইসকল প্ৰাৰ্থীক লৈ। স্বাভাৱিক কথা, ময়ো চাৰিবাৰ প্ৰাৰ্থিত্ব পোৱা নাই, প্ৰাৰ্থিত্ব নোপোৱাৰ বেদনা মই উপলব্ধি কৰিব পাৰোঁ। এতিয়া স্বাৰ্থ তিনিটা থাকে ৰাজনীতিত, এটা ব্যক্তি স্বাৰ্থ, এটা দলৰ স্বাৰ্থ, এটা দেশৰ স্বাৰ্থ। এতিয়া কংগ্ৰেছ দলে আমি ব্যক্তি স্বাৰ্থৰ কাৰণে যুঁজিম নে দলৰ স্বাৰ্থৰ কাৰণে যুঁজিম নে দেশৰ স্বাৰ্থৰ কাৰণে যুঁজিম, সেই কথাটোতো চাব লাগিব। যদি কংগ্ৰেছে যদি জাতীয় স্বাৰ্থত মাত নেমাতে তেতিয়া আপোনালোকে বেয়া পাব, ক'ব যে অকল ব্যক্তি স্বাৰ্থত যুঁজি আছে। আৰু এতিয়ালৈকেতো আমি একো চূড়ান্ত সিদ্ধান্ত লোৱা নাই, আমি সকলো অভিযোগ প্ৰতি অভিযোগ আমি জনাই আছোঁ। ই ভি এমত প্ৰতিকূল থাকিলে ভোট নিদিওঁ বুলি কৈছে তেওঁলোকে, হ'ব দিয়ক, আপুনি হ'ব, তাতে শুনক, প্ৰতিটো সমষ্টিত 2 লাখ ৰাইজ থাকে, 2 লাখ ৰাইজেতো একো কোৱা নাই। এতিয়া মই প্ৰদেশ কংগ্ৰেছৰ সভাপতি, মই অকলেই চব নেকি? হয়, মই দলৰ একেবাৰে ডাঙৰ পদবীখন মোক দিয়া আছে, তাৰমানে মই যদি কৈ দিওঁ যে এইটো নহ'লে নহ'ব, সেইটোৱে শেষ কথা নেকি? এইটো এটা গণতান্ত্ৰিক প্ৰক্ৰিয়া, এটা ব্যৱস্থা আছে, ইয়াত চবেই কথা ক'ব পৰা অধিকাৰ আছে, আৰু চবেই যিসকলে দলৰ প্ৰতি নিষ্ঠাবান সেইসকলে নিজৰ মতামতটো দিছে, আৰু দলে যেতিয়া সিদ্ধান্ত ল'ব মানি ল'ব যদি নিষ্ঠাবান হয়। এজন কংগ্ৰেছৰ এজন ৱৰ্কাৰ হিচাপে আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়া, আমাৰ AICC প্ৰেচিডেণ্ট মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া, আমাৰ নেত্ৰী ছোনিয়া গান্ধী ডাঙৰীয়ানী, আমাৰ নেত্ৰী প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানী আৰু মোৰ NSY ৰাষ্ট্ৰীয় সভাপতি বৰুণ চৌধুৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু আমাৰ ষ্টেটৰ লিডাৰশ্বিপ, আমাৰ PCC প্ৰেচিডেণ্ট ভূপেন বৰা ডাঙৰীয়া, আমাৰ সাংসদ গৌৰৱ গগৈ ডাঙৰীয়া, আমাৰ সাংসদ ৰকিবুলোচন ডাঙৰীয়া, আমাৰ সাংসদ প্ৰদুৰ বড়ো ডাঙৰীয়া আৰু আমাৰ CLP লিডাৰ দেৱব্ৰত শইকীয়া ডাঙৰীয়াকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমাক এজন কংগ্ৰেছৰ কৰ্মী হিচাপে আমি কাম কৰি যোৱাক এইটো এটা আমাক উপহাৰ দিছে, আৰু আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ যে এজন কংগ্ৰেছী হিচাপে যেনেকৈ আমি NSY কৰি গৈছিলোঁ তেনেকৈ আমি বহু মৰমত চামগুৰি বিধানসভা সমষ্টিত বহুত ভালকৈ আমি নিৰ্বাচন খেলিম আৰু আমি তাত জিকিও আহিম। 2001 চনৰ পৰা ইতিমধ্যে আপুনি আগতে কৈছিলে যে আপোনাৰ দেউতাৰ দখলত আছিল চামগুৰি সমষ্টিটো, আৰু চামগুৰি সমষ্টিটো বৰ্তমান সময়ত কি কি সমস্যা আছে? আপুনি ইতিমধ্যে কৈছে যে ৰাস্তা পদূলি সকলো নিৰ্মাণ কৰা হৈছে, যদিহে আপুনি জয় হয় কি কি সমস্যা সমাধান কৰিব? নতুন সমস্যা এটাই হৈছে বৰ্তমান BJP-য়ে ভয়, বেলেগ ভয় নাই, বেলেগ সমস্যা নাই, আৰু মোৰ প্ৰধান কামটোৱে হ'ব যে BJP-ৰ যোনটো এটা ভয় সৃষ্টি কৰিছে সেই ভয়টো ভাঙাই মোৰ দায়িত্ব হ'ব। BJP-য়ে কেনেকুৱা ভয় সৃষ্টি কৰিছে?
এতিয়া যদি বিজেপিয়ে কৈছে তহতে যদি মোৰ ঘৰৰ সন্মুখত আমাৰ ঘৰৰ তোৰ ঘৰৰ সন্মুখত বিজেপি ফ্লেগখন নলগাওঁ যে কালি ৰাতিপুৱা পুলিচে উঠাই লৈ যাব, বিভিন্ন মানুহে কৈছে মোৰ অৰুণোদয় কাটি দিব, আৰু যোনখিনি চাকৰিয়াল আছে তেওঁ আমি দিয়া চাকৰি, তৰুণ গগৈ ডাঙৰীয়া যেতিয়া মুখ্যমন্ত্ৰী আছিলে তেওঁৰ দিনৰ চাকৰি, চাকৰি এটাও দিব পৰা নাই, কিন্তু ট্ৰান্সফাৰ দি দিছে আমাৰ নগাঁও বা তিনিচুকীয়া, তাৰপিছত কাৰ্বি আলং, আপোনালোকক কৈছোঁ অলপ আগতে, সেই ভয়টো ভাঙাটোৱে মেইন দায়িত্ব হ'ব এতিয়া আমাৰ বিজেপিৰ বিৰুদ্ধে। উন্নয়ন হৈছে সেইটো কাৰণে আমাক জিকাইছে, এইবাৰতো আমি লোকসভাত জিকিছোঁ। মই তেওঁৰ কথা একো ক'ব নিবিচাৰোঁ, কিয় মই তাক চিনিও নাপাওঁ, তেওঁক মই কেতিয়াও লগো পোৱা নাই, তেওঁৰ কথা নকওঁ, কিন্তু এটা কথা যে তাত বিজেপি নিজিকে তাত কংগ্ৰেছ জিকিব। কিমানমান ভোটত আপুনি জয় হ'ব টান হৈছে? কিমান ভোটৰ এইটো আপোনালোকে 23 নৱেম্বৰত গম পাই যাব, আনুমানিক আপুনি? মই এইটো নকওঁ, এইটো ভোটদাতা ৰাইজ মোৰ ওপৰত এৰিছোঁ, আমাৰ এনেও আমাক জিকাইছে, আমাক বহুত মৰম দিছে, মোৰ চামগুৰিবাসী ৰাইজলৈ পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি মই এই আজি যোনটো আপোনালোকৰ বাইট মই ধন্যবাদ এয়া তানজিল হুছেইনৰ মন্তব্য আমি আপোনালোকক শুনালোঁ, ধন্যবাদ জনাইছোঁ আমি ভাস্কৰক আমাক সামগ্ৰিক পৰিৱেশ দেখুৱাৰ বাবে ভূপেন বৰ বাসগৃহৰ পৰা। আৰু ইয়াৰ লগে লগে ছুপাৰ প্ৰাইমৰ পৰা মই ভূপালীয়ে বিদায় লৈছোঁ, ধন্যবাদ।